প্ৰথমতে মাছখিনি ইয়াত কি আছে, আদা ৰচুন এইখিনি মিক্স কৰি লোৱা হ'ব ৰেচিপিটো। এইখিনি পানী বইল, পানী বইল মানে আদা দি দিয়া আছে, পানী পানী ইয়াত আদা ৰচুন অলপ আছে, লগতে দুটা জলফাই দি দিয়া হৈছে। পানী অলমষ্ট অকণমান উতলিছে, সেইফালে মছলাও বনি থাকি বনি আছে, জলকীয়া টুকুৰা টুকুৰাকৈ কটা হৈছে। আৰু পুৰিব দিছেনে? আমি ইমানে জলকীয়া কাটোতে খুব সাৱধান হ'বলগীয়া হয়, কাৰণ ইয়াত অকণমান সৰু টুকুৰাও বহুত পুৰে নে কি কোৱা? আৰু এতিয়া চেচ চেণ্টটো আহি আছে, দূৰৰ পৰাই গোন্ধ পাইছোঁ। ইতিমধ্যে আমাৰ কিন্তু বেছি কোৱা কাটি লোৱা মাছকেইটাত নিমখ হালধি চব ধুনীয়াকৈ মিহলাই লোৱা হৈছে। আমাৰ লোকেল মছলা ইয়াত আছে, আপোনালোকৰ ধনিয়া, পিঁয়াজপাত, মাছখিনি অলপ মেৰিনেট কৰিছোঁ, মেৰিনেট মেৰিনেট কৰিছোঁ। পানী গৰম হ'ব আৰু লাগে, উতলিছে অলপ অলপ, পানী অলপ গৰম হ'বলৈছে, সোমাই পানী উতলিছেগৈ। ইতিমধ্যে টেঙা ফ্লেভাৰটো তাত সোমাই গ'ল হা, ঠিক আছে। এতিয়া আমি এইখিনিত জলফাইটো অলপ দেখাই দিছোঁ, জলফাই জলফাইটো একদম গৰমে বনাইছোঁ, জলফাই ইয়াত টেঙা ফ্লেভাৰটো সোমাই গ'ল। চাবচোন আপোনালোকে কেনেকৈ কি হয়। আৰু ইয়াত এতিয়া মাছটো দি দিম, মাছটো অলমষ্ট আমি মছলা আছে বেগে একো নাই দিয়া, তাত আমি মেৰিনেট কৰিছোঁ, জলকীয়াটো দি দিওঁ ইয়াতে। জনমে জনমে সেইটো মই চিয়'ৰ জানো, জলকীয়াটো যথেষ্ট পৰিমাণ দিছোঁ। ইয়াত হালধি দিয়া নহ'ব নহয়, বইলত নিদিয়ে, হালধিটো নিদিওঁ, ইচ্ছা কৰিলে দিব পাৰে কোনোবাই, মাছৰ কালাৰটো মানে আমি নিদিওঁ, মই দিয়াই নাই হালধিটো, ঠিক আছে। আচলতে বইল বুলি ক'লে অকণমান বগা হৈ থাকিলে ভাল লাগে ন, বইল কাক কয় আৰু, যদি হালধি দি দিওঁ নহয় জানো। আজি পুৰা নাগা খানা খাওঁ, নাগা তোক ভাবি কেনে ঘৰ বনাইছে, ঐ তোক ভাবি কেনে তোক দেখি কেনে মৰম লাগিছে, ঐ এয়া মাছো ঢালিছোঁ ইতিমধ্যে ধুনীয়াকৈ, চব ধুনীয়াকৈ বৰ ধুনীয়া গানো শুনাম লাহেকৈ বাৰু, এতিয়া কি বঢ়িয়া গোন্ধ আহিছে, এতিয়া গোন্ধটো আপোনাৰ দেখ শুনোৱাব পোৱালেতো ভালেই আছিলে, কিন্তু সেইটো অৱস্থাত সেইটো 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 নাই নহয়, এতিয়া সেইটো নোৱাৰি নহয় এতিয়া কৰিবলৈ, নহয় জানো দিছোঁ। মাছটো লৰাব নালাগে একচুৱেলি, বইল কৰিলে মাছটো বইল কৰিলে লৰাওঁতে মাছটো ভাগি যোৱা প্ৰায় চাঞ্চ থাকে, তো আমি বৰ্তমান এতিয়া ধুনীয়াকৈ পানীত ধুনীয়া লাগিছে ন, দেখিবলৈ পানীত নিমখ দি থোৱা আছে, নিমখ অকণমান কম হ'ব পাৰে কাৰণে মই আৰু অলপ দি দিওঁ, যিহেতু টেঙা দিলোঁ টেঙাটোৱে নিমখটো কাটি দিয়ে বহুত, সেইকাৰণে নিমখ অকণমান দি দিওঁ, আৰু অকণমান আৰু অকণমান দি দিওঁ, বেছি নহয় অকণমান, ইয়াতে মাছটোৰ ভিতৰত সোমাই পৰক ধুনীয়াকৈ। মই প্ৰথমতে লৰাই দিছোঁ, আৰু অকণ পিছত নলৰাওঁ, আৰু মাছটো ভাগি যোৱাৰ পৰা চান্স থাকে, সেইকাৰণে এতিয়া অলমষ্ট বস্তুখিনি দি দিলোঁ, অকণমান গাপ কৰি দিম, তাৰপিছত মই ফ্লেমটো হাই কৰি দিছোঁ, তাৰপিছত যিখিনি আমি আৰু কিবাকিবি ভেজিটেবল ভেজিটেবল কাটিছিলোঁ, গ্ৰীণ ভেজিটেবল, লফা আৰু পালেং, এইখিনি আমি অকণমান দেৰিকৈ দিম, সদ্যহতে দিছোঁ এতিয়া ঢাকন মাৰি দিছোঁ, সেইখিনি লফা আৰু পালেং, এইটো ওলকবি পিছত দি দিম কাটি কিনে,
এটা কিবা গানটা শুনাই দিও আমি ওকে গান না পাকঘৰবা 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 কি গান গাবলৈ বম ঠিক আছে মই কোৱা এটা গান গাইছো মই লিখিছিলো জবছন সেটোকে অলপ গাইছো এ ভটভটি মইনা ভট ভট মেখেলা পিন্ধি লবি পটা পট এ মা রজানি লবি মতা মত সুতাল খাদি দিমে ফটা ফট ও তোর মারে বাপেরে জিহকে কই করি দিমে মই এ করি দিমে মই মনু তো ভাপাঙ্ক ব্যাজ ভাপাঙ্ক এ তই কি জানি মোর নহলে মই মৰি যাম ক থেংক ইউ ইয়াত আমি এতিয়া এইটো কি হয় লফা আৰু পালেং এটা মিক্স খুতুৰা চৰি খুতুৰা লফা আৰু খুতুৰা এইটো একদম পূৰা এইটো খাতৰা খানা হ'ব এতিয়া আজি ঠিক আছে দেখাইছোঁ আপোনালোকক এতিয়া দি দিম ধুনীয়াকৈ এতিয়া এইখিনি ফ্লেভাৰটো সোমাব ইয়াত এতিয়া কালাৰে বেলেগ হৈছে মাছ ভাজি কালাৰে বেলেগ হৈছে খুব ধুনীয়া বন্ধ আহিছে কিন্তু কি ধুনীয়া গোন্ধ আহি আছে মজা কিবা ধুনীয়া গোন্ধত আহি আছে মানে এতিয়া গোন্ধটোতো দেখাব নোৱাৰো আমি থকা হ'লে গম পালে অহা হ'লে গম পালে আপোনালোকে এইটো আমি দিছোঁ এতিয়া ইয়াৰ ওপৰত এনেকৈ কৈ দি দিম বস বইল ইজ গোয়িং অন চাই থাকক আপোনালোকে মোৰ ব্লগটো আঁতৰি নাযাব।